নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি তোমালোকৰ কাৰণে উপস্থাপন কৰিছোঁ তোমালোকৰ অসমীয়া বৰগীত লেচনটোৰ প্ৰশ্ন উত্তৰ, যিখিনি পাঠভিত্তিক আছে। চ' অতি সোনকালে তোমালোকৰ কাৰণে অতিৰিক্তখিনিও আহিব। যিসকলে চেনেলটি ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় চেনেলটি ছাবস্ক্ৰাইব কৰি ল'বা, লগতে যিসকলে ভিডিঅ'টো লাইক কৰা নাই নিশ্চয় এটা লাইক কৰিবা, কাৰণ ভিডিঅ'টো লাইক আৰু ছাবস্ক্ৰাইব কৰিলে আমাৰ বহুতখিনি প্ৰেৰণা পাওঁ তোমালোকৰ কাৰণে নিউ নিউ ভিডিঅ' অতি সোনকালে আপলোড কৰিবৰ কাৰণে। চ' নিশ্চয় এটা লাইক কৰি চেনেলটিও ছাবস্ক্ৰাইব কৰি ল'বা যিসকলে কৰা নাই। চ' এতিয়া আহা আজি চাই লওঁ বৰগীত লেচনটো পাঠভিত্তিক প্ৰশ্ন উত্তৰখিনি। পাঠটোৰ নাম হৈছে বৰগীত। কতো কৈছে অতি চমু প্ৰশ্ন। এক নম্বৰ প্ৰশ্নটো কৈছে মাধৱদেৱৰ জন্ম ক'ত হৈছিল। ইয়াৰ উত্তৰ হ'ব মাধৱদেৱৰ জন্ম হৈছিল 1498 খ্ৰীষ্টাব্দত উত্তৰ লখিমপুৰৰ নাৰায়ণপুৰৰ অঞ্চলত। দুই নম্বৰ প্ৰশ্নটো কৈছে শংকৰদেৱ আৰু মাধৱদেৱৰ প্ৰথম সাক্ষাতক কি বুলি অভিহিত কৰা হয়। এই উত্তৰ হ'ব শংকৰদেৱ আৰু মাধৱদেৱৰ প্ৰথম সাক্ষাতক মণিকাঞ্চন সংযোগ বুলি অভিহিত কৰা হয়। তিনি নম্বৰ প্ৰশ্নটো কৈছে কোনখন গ্ৰন্থক মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ বুলি কোৱা হয়। ইয়াৰ উত্তৰ হ'ব নামঘোষাক মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ বুলি কোৱা হয়। মাধৱদেৱে কিমানটা বৰগীত ৰচনা কৰিছিল। ইয়াৰ উত্তৰ হ'ব মাধৱদেৱে 157টা বৰগীত ৰচনা কৰিছিল। পাঁচ নম্বৰ প্ৰশ্নটো কৈছে উঠৰে উঠ বাপু গোপালে বৰগীতটো কি ৰাগত বন্ধা। ইয়াৰ উত্তৰ হ'ব উঠৰে উঠ বাপু গোপালে বৰগীতটো কোৰ ৰাগত বন্ধা। এতিয়া খ নম্বৰখিনিলৈ বন্ধ কৰা। খখিনি কৈছে চমু প্ৰশ্ন। এক নম্বৰটো কৈছে বৰগীত কাক বোলে। বৰগীতৰ বিষয়বস্তু কেইটা ভাগত ভগাব পাৰি, ভাগসমূহ উল্লেখ কৰা। উত্তৰ হৈছে মহাপুৰুষ শংকৰদেৱ আৰু মাধৱদেৱৰ দ্বাৰা আধ্যাত্মিক ভাৱ সম্পন্ন আৰু ৰাগ ৰাগিনীযুক্ত গীতসমূহকে বৰগীত বুলি কোৱা হয়। বৰগীতৰ বিষয়বস্তু অনুসৰি এই বৰগীতবোৰক বা এই গীতবোৰক ছটা ভাগত ভাগ কৰিব পাৰি। এক নম্বৰ লীলা, দুই নম্বৰ বিৰহ, তিনি নম্বৰ বিৰক্তি, চাৰি নম্বৰ পৰমাৰ্থ, পাঁচ নম্বৰ চোৰ অৰ্থাৎ কৃষ্ণৰ চৌৰ্যৰ ক্ৰিয়া আৰু ছয় নম্বৰ হৈছে চাতুৰী। দুই নম্বৰ প্ৰশ্নটো কৈছে ডক্টৰ বাণীকান্ত কাকতিয়ে বৰগীতবোৰক কিয় নবেল নাম্বাৰ্ছ বুলি কৈছে। ইয়াৰ উত্তৰ হ'ব নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ উদ্দেশ্য মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰীমন্ত মাধৱদেৱে মানুহৰ মন প্ৰাণ ভক্তি ৰসেৰে সিক্ত কৰি ভগৱতমুখী কৰি তুলিবলৈ সমৰ্থ হৈছিল বৰগীতসমূহৰ জৰিয়তে। বৰগীত হ'ল পৰম পুৰুষৰ মহিমা প্ৰকাশক সুৰ লগাই গোৱা ছন্দবন্ধৰূপী প্ৰাৰ্থনা। বৰগীতবোৰ ওখ নৈতিক আৰু আধ্যাত্মিক ভাৱৰ ওপৰত প্ৰতিষ্ঠিত বাবেই সেই গীতবোৰক বৰগীত বোলা হয় বুলি মন্তব্য কৰি ডক্টৰ বাণীকান্ত কাকতিয়ে নবেল নাম্বাৰ্ছ বুলি কৈছে। এতিয়া তিনি নম্বৰলৈ চোৱা, মাধৱদেৱৰ বৰগীতৰ প্ৰধান বৈশিষ্ট্য কি। উত্তৰ হ'ব মাধৱদেৱৰ বৰগীতৰ প্ৰধান বৈশিষ্ট্য হ'ল বাৎসল্য ভাৱৰ প্ৰকাশ। শিশু কৃষ্ণৰ লীলা বিষয়ক গীতে মাধৱদেৱৰ হাতত প্ৰাধান্য লভিছে। তেওঁৰ বৰগীতত জাগৰণ, চলন, খেলন আৰু নৃত্য বিষয়ক গীতবোৰ সহজেই পাঠকক বা শ্ৰোতাক আকৰ্ষণ কৰে। এইবোৰৰ উপৰিও একেশ্বৰবাদৰ বাংকাৰ শুনাও যায়। চাৰি নম্বৰ প্ৰশ্নটো কৈছে হব পুৰুষৰ হীৰৰ ভূষণ বুলি কোনে কাক কিয় কৈছে। ইয়াৰ উত্তৰ হ'ব হব পুৰুষৰ হীৰৰ ভূষণ বুলি যশোদাই কৃষ্ণক কৈছে, কাৰণ শ্ৰীকৃষ্ণক সকলোৰে আৰাধ্য, প্ৰাণৰ প্ৰিয়তম। পাঁচ নম্বৰটো কৈছে সিদ্ধ মুনিগণে চিন্তিয়া নাপায় সু হৰি যশোৱা কোলে। সিদ্ধ মুনিগণে নোপোৱা হৰিক যশোদাই কিহৰ বলত পুত্ৰ ৰূপে পালে বুজাই লিখা। সিদ্ধমুনি ঋষিসকলে বহু ধ্যান বহু সাধনাৰ পাছতো যিজন ভগৱান শ্ৰীকৃষ্ণক বিচাৰি নাপায় পৰম ভক্তিৰ বলত যশোদাই সেইজনা চিৰ আৰাধ্য দেৱতাক পুত্ৰৰূপে লাভ কৰি কোলাত লৈ মৰম কৰিব পাৰিছে। ইয়াৰ জৰিয়তে মাধৱদেৱে ভক্তিৰ শ্ৰেষ্ঠতা প্ৰতিপন্ন কৰি ভগৱান যে ভক্তত অধীন সেই কথা অতি হৃদয়স্পৰ্শী ৰূপত ব্যক্ত কৰিছে। গণমখিনীলৈ মন কৰা। গণমখিনী কৈছে দীঘল প্ৰশ্ন। এক নম্বৰটো কৈছে মাধৱদেৱৰ উঠৰে উঠ বাপু গোপলহে বৰগীতটো মূল কথাখিনি আলোচনা কৰা। ইয়াৰ উত্তৰ হ'ব মহাপুৰুষ মাধৱদেৱ বিৰচিত বৰগীত উঠৰে উঠ বাপু গোপালে শীৰ্ষক গীতটি জাগৰণৰ গীত। এই গীতটি বা বৰগীতটি শুই থকা শিশু কৃষ্ণক মাতৃ যশোদাই কেনেদৰে টোপনিৰ পৰা জগাইছে সেই কথা সৰল আৰু সুন্দৰভাৱে বৰগীতটিৰ মাজেৰে দেখুৱাইছে। উদিত সূৰ্যৰ জ্যোতিয়ে পৃথিৱী পোহৰাই তুলিছে, সেয়ে মাতৃ যশোদাই প্ৰাণৰ পুতলি কৃষ্ণক নিন্দা ত্যাগ কৰিবলৈ জগাইছে। উঠৰে উঠ বাপু গোপালে নিশি পৰভাত ভৈল্য চন্দ্ৰটোৰ দৰে
সুন্দৰ মুখৰ অধিকাৰী যশোদাৰ প্ৰাণধন কৃষ্ণক নিন্দা ত্যাগ কৰিবলৈ যশোদাৰ কাটৰ আব্ৰাণ। শ্ৰীকৃষ্ণৰ সুন্দৰ ৰূপ চন্দ্ৰৰ দৰে মুখ সকলোৰে আৰাধ্য, সেই চিৰ আৰাধ্য কৃষ্ণক যশোদাই নিজ পুত্ৰৰূপে পাই মুখে চুম্বন কৰি অতি সাদৰেৰে কোলাত লৈ মৰম কৰি টোপনিৰ পৰা জগাইছে। সিদ্ধ মুনিগণে কঠোৰ তপস্যা কৰিও কৃষ্ণক লগ নাপায়। সেইজনা দুৰ্লভ কৃষ্ণক ভক্তিৰ বলেৰে যশোদাই নিজ পুত্ৰৰূপে কোলাত লৈ মৰম কৰাৰ সুবিধা পাইছে। সেই স্ত্ৰী জগতৰ প্ৰতি কৃষ্ণই যশোদাৰ গৃহত সাধাৰণ মানৱ শিশুৰূপে লীলা খেলা কৰিছে। এয়া ভক্তিৰ মহিমা। ভগৱান যে ভক্তিৰ অধীন বৰগীতটোৰ মাজেৰে তাকেই ব্যক্ত কৰাইছে। দুই নম্বৰৰ প্ৰশ্নটো কৈছে, বৰগীতটোৰ মাজেৰে যশোদাৰ মাতৃস্নেহ কিদৰে প্ৰকাশিত হৈছে বুজাই লিখা। উত্তৰ হ'ব, মহাপুৰুষ মাধৱদেৱ বৰগীতটোত মাতৃ যশোদাৰ মাতৃস্নেহ প্ৰকাশিত হৈছে মধুৰ সম্বোধন। যশোদাৰ প্ৰাণধন কৃষ্ণ গভীৰ টোপনিত, গতিকে প্ৰাণৰ পুতলি কৃষ্ণক জগাবলৈ গৈ টোপনি গৈ থকা শিশু কৃষ্ণৰ চন্দ্ৰৰ দৰে উজ্জ্বল মুখ আৰু পদুম ফুলৰ দৰে দুচকু দেখি আল ফুলকৈ মুখত চুমা খাইছে। সকলো পুৰুষৰ আৰাধ্য কৃষ্ণক পুত্ৰ হিচাপে পাই যশোদা ধন্য হৈছে। আৰু মোৰ পুত্ৰ বুলি যশোদা গোৱালীয়ে বুকে বান্ধি কোলে লৈলা, বয়নে চুম্বন কৰি ঘনে ঘনে আনন্দে মগন ভৈলা। তিন নম্বৰ প্ৰশ্নটো কৈছে, বৰগীতটোৰ মাজেৰে শ্ৰীকৃষ্ণৰ মানৱীয় আৰু ঐশ্বৰিক ৰূপ কিদৰে পৰিস্ফুট হৈছে আলোচনা কৰা। মহাপুৰুষ মাধৱদেৱৰ প্ৰায়বোৰ ৰচনা যেনে নাট বৰগীত দেখা যায় শ্ৰীকৃষ্ণৰ দুমুখীয়া চৰিত্ৰৰ প্ৰকাশ। তেওঁ এপালে সাধাৰণ মানৱ শিশুৰূপে শ্ৰীকৃষ্ণৰ চৰিত্ৰৰ মানৱীয় গুণ আৰোপ কৰিছে আৰু আনফালে আকৌ পৰম পুৰুষ হিচাপে শ্ৰীকৃষ্ণৰ শ্ৰেষ্ঠত্বও প্ৰতিপন্ন কৰাইছে। ওঠৰে ওঠৰ বাপু শিখ বৰগীতটিত শিশু কৃষ্ণৰ দুমুখীয়া চৰিত্ৰ বঞ্চিত হৈছে। ইয়াত মাতৃ পুত্ৰৰ সুসম্পৰ্কৰ ছবিখনো বঞ্চিত হৈছে। যশোদাই মৰমতে কৃষ্ণক বাপু, কমল নয়ন, প্ৰাণধন আদিৰ সম্বোধন কৰি এটা সাধাৰণ মানৱ শিশুৰ দৰে টোপনি গৈ থকা কৃষ্ণৰ মুখত চুমা দি জগাবলৈ ধৰিছে। আনফালে আকৌ ঐশ্বৰিক মাহাত্মৰ কথা প্ৰকাশ কৰিছে, এনেদৰে যে শ্ৰীকৃষ্ণ সকলো পুৰুষে হিৰ ভীষণ। সিদ্ধুমণিসকলে কঠোৰ তপস্যা কৰিও যাক লাভ কৰিব নোৱাৰে, পৰম ভক্তিৰ বলত যশোদাই ত্ৰিজগতৰ প্ৰতি শ্ৰীকৃষ্ণক পুত্ৰৰূপে লাভ কৰিছে। ইয়াৰ জৰিয়তে পৰম পুৰুষ ভগৱন্তৰ ঐশ্বৰিক মহিমা প্ৰকাশি উঠিছে। চাৰি নম্বৰটো কৈছে, বৰগীতটোৰ মাধ্যমেৰে ভক্তিৰ প্ৰকাশ কিদৰে ঘটিছে আলোচনা কৰা। উত্তৰ হ'ব, মহাপুৰুষ মাধৱদেৱৰ সমগ্ৰ ৰচনাৱলীৰ প্ৰধান উদ্দেশ্য আছিল একশৰণ হৰিনাম ধৰ্ম প্ৰচাৰ আৰু প্ৰসাৰ ঘটোৱা। তেওঁৱেই বৈষ্ণৱ ধৰ্মৰ মূল উপাদস্য দেৱতা শ্ৰীকৃষ্ণৰ গুণানুকীৰ্তন কৰি গভীৰ ভক্তি অনুৰাগ সিঁচি দিছিল। তেওঁৰ বৰগীতবোৰৰ মাজেৰেও ঠায়ে ঠায়ে বালক গোপালৰ লীলা মালাৰ মাজেদি অলোকিত প্ৰকাশ কৰিছে। ভক্তিৰসৰ শ্ৰোতা শ্ৰেণীকো প্ৰভাৱিত কৰিছে। শিশুকৃষ্ণৰ বাল্যলীলাৰ ছবি এই বৰগীতটিত অংকন কৰিলেও গীতটিৰ শেষৰ ফালে তেওঁকে ত্ৰিজগতৰ প্ৰতি বুলি মহাপুৰুষ মাধৱদেৱে উল্লেখ কৰি গৈছে। তাৰ লগে লগে প্ৰকাশ পাইছে ভক্ত আৰু ভগৱানৰ সম্বন্ধটো। ভগৱানে সদায় ভক্তৰ অধীন। পাঁচ নম্বৰ প্ৰশ্নটো কৈছে, প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা। ত্ৰিজগতৰ প্ৰতি ভকতি মিলিল মুৰুখ মাধৱে বোলে। ইয়াৰ উত্তৰ হ'ব, উক্ত বৰগীত ফাঁকি আমাৰ পাঠ্যপুথি অন্তৰ্গত মহাপুৰুষ মাধৱদেৱে ৰচনা কৰা উঠৰে উঠ বাপু শীৰ্ষক বৰগীতটিৰ পৰা তুলি অনা হৈছে। উক্ত বৰগীত ফাঁকিৰ জৰিয়তে মহাপুৰুষ মাধৱদেৱে পৰম পুৰুষ ভগৱন্ত ঈশ্বৰত্ব প্ৰমাণ কৰি তেওঁ যে সাধাৰণ শিশুৰূপে জন্ম ল'লেও ত্ৰিজগতৰ প্ৰতি হে তাকে কৈছে ভগৱানৰ ভক্তিৰ অধীন। পৰম ভকতে ভক্তিৰ জৰিয়তেহে তেওঁক লাভ কৰিব পাৰে। যশোদাই একান্ত ভক্তিৰ বাবে ত্ৰিজগতৰ প্ৰতি কৃষ্ণক পুত্ৰৰূপে লাভ কৰিছিল। মহাপুৰুষ মাধৱদেৱে আছিল দাস্যভাৱৰ প্ৰতিমূৰ্তি স্বৰূপ। তেওঁ সমস্ত লিখনিৰ অন্তৰালত নিহিত আছে দাস্য ভাৱধাৰা। এই বৰগীতটো সামৰণিত গুৰুজনে নিজকে মুৰুখ বুলি চিনাকি দি ভগৱানৰ প্ৰতি ভক্তি নিবেদন কৰিছে।
গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, বৰগীত লেছনটো পাঠভিত্তিক প্ৰশ্ন উত্তৰখিনি ইমানেই আছিলে। তো অতি সোনকালে তোমালোকৰ কাৰণে অতিৰিক্ত প্ৰশ্নাৱলী আহিব। যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু ভিডিঅ' এটা নিশ্চয় লাইক কৰিবলৈ নাপাহৰিবা। আৰু যদি অলৰেডি মই আপলোড কৰিছোঁ তেনেহ'লে তোমালোকে ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত আৰু কমেণ্ট বক্সত লিংক পিন হৈ থকা দেখিবলৈ পাবা। আৰু যদি লিংক পিন হৈ থকা নাই বা যদি ডিছক্ৰিপশ্যন বক্সত দিয়া নাই তেনেহ'লে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰিবা যে অতিৰিক্ত প্ৰশ্নাৱলী অতি সোনকালে লাগে বুলি। সো এটা নেক্সট ভিডিঅ'ত লগ পোৱা আশাৰে আজিলৈ আমাৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। সকলো ভালে থাকা, সুস্থ থাকা। ধন্যবাদ। জয় অসম।